কবিতার শিরোনাম সত্যর আধারত সংজ্ঞা বিচারি, কবি বংশীধরবৰ, আবৃতি বংশীধরবৰ। মোৰ কাৰখানৰ চকাত বায়ু ভৰাই দিয়া সেই গেৰেজটোত মই শিশু শ্রমিকক লগ পাওঁ। সৰু সৰু আঙুলি আৰু হাতেৰে মিহিকৈ কামবোৰ কৰে, তেল নখনা চুলি, ক্ষীণকাই শৰীৰ, লেতেৰা হাফ পেণ্ট, বুটাম ছিগা এটা লেতেৰা চোলা। তাৰ মুখাস্থ হৈ গৈছে 36/34 মোৰ চকাৰ বায়ুৰ পৰিমাণ। বহুদিন চাফা নকৰে দাঁত উলিয়াই হাঁহি কয়, ছাৰ হৈ গ'ল। তাৰ পখিলা খেদা সময়ক পঢ়াশালীৰ পুথিবোৰ জ্বলাই দিয়া তাৰ পিতাই সন্ধ্যাখলি নিস্তব্ধতা ভাঙি ই চিঞৰি যায় মোৰ পদূলিৰ সন্মুখেৰে। নিচাসক্ততাৰ মাতত অশ্লীল ধুমুহা শিপা উভালি গালি পাৰে ভগৱানক, তাৰ অবিনষ্ট চলি উঠত জমা হৈ থাকে মুখৰ ফেন। লেতেৰা এটা গেঞ্জি আৰু এটা ফটা লং পেন, সন্মুখৰ ফালে হালি হালি অস্থিৰ দুৰ্বোৰ খোজেৰে বস্তি অঞ্চলত সোমাই পৰে। এখন ধলিময় কম্বল গাত দি মূৰ ঢাকি শুই পৰে এখন পুৰণি খাটত। অৰিতদিন তাক দেখা নাযায়। এটা পুৰণি টিনৰ ঘৰ, ইয়াত তাত ফুটিছে টিনবোৰ। শীত বা গৰম, বাৰিষা বা খৰালি, এটা জড় পদাৰ্থৰ দৰে শুই পৰে অৰিতদিন। কিয় জানো এন্ধাৰৰ সৈতে সি শুই পৰে এক দুৰন্ত মাতাল। ভগৱানক কাঠ গড়াত তুলি বিচাৰত বহে, ভগৱানক অত্যন্ত বেয়া পাইহি তাৰ ঘৰখনৰ ছালখন। বৰষুণ ৰুধিবলৈ তাক এপেকেট সুৰা দিবলৈ, এমুঠা বিৰিৰ দাম দিবলৈ সি যেতিয়া পৰি থাকে ৰাস্তাত, তাৰ খাটত তুলি দিবলৈ ভগৱান কিয় নাই? তাৰ ঘৰত চাউল কিয় নাই? তাৰ ঘৰত সুখ কিয় নাই? পইচা নাই কিয়? ভগৱান নাই, ভগৱান নাই, ক'ত তই মিছা মিছা কৈ যায় সি। সি আহিলে অশ্লীলতা ক্ৰোধ ক্ষোভেৰে ভৰি উঠে ৰাস্তাটো। মোৰ কাৰৰ চকাত বতাহ সোমাই দিয়া সি সৰু ল'ৰাজন তাৰ পিতাই ওলাই অহাৰ সময়তে ঘৰ সোমায়। তাৰ বাবে যোগাৰ কৰি থোৱা আহাৰ খাই সি শুই পৰে। শুই শুই সি ভাবি থাকে, আজিতকৈ কাইলৈ সি বেছি গাড়ী পাব নেকি?